olyan kardika, tudni, akkor ha hitti, kütlinnek lika. Olyatok, de ki lehet szufú, olyan kardika, tudni, akkor ha hitti, kütlinnek lika. নগাঙ্গৰ আদৰণি সভা যিখন কলেজত সোমাওঁ, এটা আমি উদ্যমেৰে সোমাওঁ, সপোনেৰে সোমাওঁ। আমাৰ তিনিটা বছৰ কেনেকৈ পাৰ হৈ যায়, আজিকালি ছেমিষ্টাৰ হ'ল। আমাৰ আগতে ফাৰ্ষ্ট ইয়াৰ, ছেকেণ্ড ইয়াৰ, থাৰ্ড ইয়াৰ আছিলে। আজিকালি ছেমিষ্টাৰ হোৱা ফিফ্থ ছেম যেতিয়া আহে, অহাৰ লগে লগে আমাৰ কি হয়, অহাৰ লগে লগে আমাৰ ক'ৰবাত নহয় ক'ৰবাত আমি সকলো উৎসাহ দিয়া আগবাঢ়ি আছোঁ। গতিকে ছাৰৰ কাৰণে এটা সমান হাত চলি আছে। আৰু আমাৰ যিখন কলেজ, অলপ আগতে শুনিলো প্ৰকল্প, কাৰণ সবৰে সকলোৱে শুনি আছে সোণাৰী মহাবিদ্যালয়ৰ কলেজ। আৰু বিশেষকৈ আমাৰ ডিব্ৰুগড় ইউনিভাৰ্চিটি সোণাৰী মহাবিদ্যালয়, আমাৰ যেতিয়া ভাৰ্চিটি হয় কিমান আমি কিবা পুৰস্কাৰ পায় আৰু সদায় প্ৰকল্প থাকে ছাৰ আৰম্ভ কৰি মৰম কৰে। আটাইবোৰ সৰু সৰু আমাৰ মমে কবিখন আমি সন্নিৱিষ্ট কৰিছোঁ, অতি অনুভৱ কৰিব পাৰি বা সেইজনী মই সেইটো মই আমি কেনেকৈ কৈছোঁ আৰু ক'ব বিচাৰিছোঁ। এইখিনিতে আমাৰ আজি মুখ্য অতিথি বন্ধু ছবিখনৰ প্ৰচাৰৰ বাবে অহা আটাইতকৈ ভাল বন্ধু হয় ল'ৰা ছোৱালীৰ মাজত, ইজনে সিজনক বুজিব পাৰে। আৰু আমাৰ ব্যক্তিগত জীৱনত আগতে যেতিয়া তোমালোকে ক'বলৈ ভিৰ আছে এতিয়া মই কওঁ, দৌৰি দৌৰি যাম 4 নৱেম্বৰ সোণাৰী বন্ধু চাম। মানে ক'বলৈ সোণাৰী বন্ধু চাম অলপ দৌৰি দৌৰি যাম অলপ জোৰ
গুটলি নাটলি গায়।